নমস্কাৰ, মই হাতীগাঁও নৱজ্যোতি কৃষ্টি সংঘ সজ্জনত আমাৰ এই হাতীগাঁও মহিলাই শংকৰদেৱৰ ৰচিত নাটভাগ অংকীয়া নাটভাগ মহিলা সকলো মহিলাৰ দ্বাৰা মঞ্চস্থ কৰা হৈছে। তাত মই লক্ষ্মণ ভাওত অভিনয় কৰিছোঁ। অনুভৱ মোৰ বহুত মানে আগ্ৰহী হৈ আছোঁ, ভাল অনুভৱ হৈ আছে মোৰ। মই যেন দৰ্শকক মানে এটা ভাল অভিনয় কৰি দেখাম বুলি মোৰ আগ্ৰহ আছে। আমি নৱজ্যোতি কৃষ্টি সংঘৰ সৌজন্যত হাতীগাঁৱৰ সকলো মহিলাই ৰাম বিজয় নাটকভাগ মঞ্চস্থ কৰিলোঁ। এইবাৰ প্ৰথম অভিনয় কৰিছোঁ, খুব সুন্দৰ অভিজ্ঞতা। মহিলা ভাওনা আগতে কৰিছোঁ, ভাল লাগিছে।